নমস্কাৰ, মই বিজুলী শৰ্মা। এয়া মোৰ এটি স্বৰচিত কবিতা ডিলিট বাটন। তুমি কৈছিলা নদী মোৰ প্ৰিয় শব্দ, তেতিয়াৰ পৰা নদী হোৱাৰ হেঁপাহ জাগিছিল। তুমি যদি সোধা তছলিমা নাছৰিন মোৰ কিয় প্ৰিয়, মই একো উত্তৰ দিব নোৱাৰিম। অনেক শব্দৰে মুখৰিত হৃদয়ে ওঠৰ কথাবোৰ চেপি ধৰে, হেৰাই যায় ভাষা। কিন্তু মই ক'ত হেৰাওঁ কোৱা, ক'ত? নীৰৱতাত, বাটৰ ধূলিত, নে আকাশ দেখা গৰু খোজৰ বোকা পানীত? হেৰাই যাবলৈ এই পৃথিৱীত এডোখৰ ঠাই নাই, গাবলৈ নাই এটা গান, ৰচিবলৈ নাই এটা কবিতা। সকলো পৰি থাকে বৰঘৰৰ এচুকত, পৰাধীনতাৰ শৃংখল ভঙাৰ পৌৰাণিক সপোনৰ এক কৰুণ মালিতা হৈ। পোহৰ আৰু বতাহৰ অভাৱৰ, মিছা হাঁহি আৰু সঁচা চকুপানীৰ, আৰু অলেখ ৰুহ বাস্তৱৰ মিছিলৰ। কোৱা ক'ত পলাওঁ এই সকলোবোৰ এৰি? অলংকাৰৰ শিকলিৰে সজ্জিত লৌহ কাৰাগাৰে খেদি ফুৰে অহৰ্নিশে মোৰ পলৰীয়া যাত্ৰাক। তুমি চাগে এতিয়া বুজিছা অলংকাৰ মই কিয় বেয়া পাওঁ, কিয় বেয়া পাওঁ নিজকে সজাবলৈ। অতদিনে কিয় কিনা নাছিলোঁ এটা লিপষ্টিক, লোৱা নাছিলোঁ এটা ফুট। সজালে পৰালে নিজকে মোক বলিশাললৈ আগবঢ়াই নিয়া পথাটোৰ দৰে লাগে জানা, যাৰ কৰুণ বিননি ঠেকা খাই ৰঙীন হয় মন্দিৰৰ দেৱাল। দেৱীয়ে নেদেখে যাৰ প্ৰাৰ্থনা আৰু প্ৰতিবাদেৰে ভৰা সজল দুচকু। দেৱীৰ দুচকুত ভক্তৰ ধূপ দীপ নৈবেদ্যৰ কোলাহল। দেৱীৰ ভক্তসকলক লাগে মাথো তেজ তেজ আৰু তেজ। তেজ পান কৰি ৰক্তপিপাসু অসুৰহঁতে পুণ্য স্নান কৰে গংগামাৰ বুকুত। এবাৰ সুধি চোৱা সেই গংগামাক, হে নীলাচ ৰক্তপিপাসুৰ দল, তোমালোকৰ পাপ ধুবলৈ তেওঁ ইচ্ছুক নে? নাছিল স্পৃহা মোৰ কোনোদিন আকাশ চোৱাৰ। ঘৰ চিৰিকাৰ দৰে তোমাৰ চোতালত উমলি কণমানি বাঁহত উমাল বুকুত জিৰোৱাৰ এধানি সপোন তিয়াইছিলোঁ মাথো বুকুত। হাঁহি, অশ্ৰু, অভিমান আৰু অলেখ চেনেহৰ পুৱা গধূলি। সীমিত সপোনৰ আকাশত উমলা মৈজনীয়ে কেতিয়ানো উচ্চতা চোৱাৰ অদম্য হাপিয়াহৰ গৰাকী হৈ পৰিলোঁ, নিজেই নুবুজিলোঁ। নে এয়া কেৱল নিজৰ পৰা পলোৱাৰ এক অৱকাশ? যিয়েই নহওক, এয়াই মোৰ অৱকাশৰ আকাশ, তুমি যাৰ নক্ষত্ৰ। যি অৱকাশ নাপালে মোৰ আয়ে, নাপালে আমাৰ গাঁৱৰ সেউতীহঁতে, নাপালে মাজনী পেহীয়ে, যাৰ শটো নুৰিয়াই লৈ যোৱা হৈছিল বগা এম্বেচাডৰখনৰ ডিকিত, আৰু আমি দৌৰিছিলোঁ পাছে পাছে প্ৰতাৰিত প্ৰেমৰ উৰি যোৱা ধূলিৰ বেগৰ সতে। পৰি ৰৈছিল মাথো এটুপি নিয়ৰৰ চকুলো জেতুকা জুপিৰ তলত, যাৰ পাতেৰে দুহাত বোলাই উৰণি লোৱাৰ সপোন এটা অনুৰণিত হৈ আছিল নিজান দুপৰৰ পুখুৰীটোৰ পাৰত। তেতিয়াৰ পৰাই আইতাই কয়, পাৰলৈ নাযাবি দেই, কালিকা লগা পুখুৰী সেইটো। প্ৰিয় নাৰীসকল, শৃংখল ভাঙো আহা, দাসত্বৰ, গোলামীৰ, পৰাধীনতাৰ, ধৈৰ্যৰ। নহ'লে উদ্ভাৱন কৰোঁ আহা ক'ৰবাত এটা ডিলিট বাটন, এটা মাত্ৰ ক্লিক আৰু দুখ কষ্ট আৰ্তনাদৰ সকলো পৃষ্ঠা গায়ব।